খেক খবৰ এটা ভাল খবৰ আমি আপোনালোকৰ বাবে লৈ আহাৰ চেষ্টা কৰিছো ৰিলায়েন্স জিওৰ তৰফৰ পৰা অনেক ভাল খবৰ আহিছে এটা ভাল অফাৰ আহিছে আপুনি যদি কম দামত ল্যাপটপ ক্ৰয় কৰিম বুলি ভাবিছে তেতিয়া হলে ভাল খবৰ আছে কিন্তু জিওয়ে আজি মুকলি কৰিছে জিও বুক মাত্ৰ 16499 টকাত এই ল্যাপটপ উপলব্ধ হ'ব আৰু জিও বুক হৈছে এটা 4G ল্যাপটপ আমি আপোনালোকক সেই তথ্য অনস্ক্রিন যদি সম্ভৱ হয় পিসিআর টিমৰ বাবে দিবলৈ চেষ্টা কৰিম ৰিলায়েন্স জিওয়ে মুকলি কৰিছে জিও বুক ল্যাপটপ আমি জনায়েছো এটা ভাল খবৰ ৰিলায়েন্স জিওৰ তৰফৰ পৰা জিও বুক ল্যাপটপ মুকলি কৰা হৈছে 16499 টকাতে এই ল্যাপটপ উপলব্ধ হ'ব আৰু কিছু সময়ৰ পূৰ্বে জিওৰ তৰফৰ পৰা এই নতুন ল্যাপটপ মুকলি কৰা হৈছে এই ল্যাপটপটোৰ কনফিগারেশন হৈছে 4GB RAM 64GB ফ্ল্যাশ মেমৰি সমান্তৰালভাৱে 256GB লৈকে এই মেমৰি আপুনি এক্সপ্যান্ডেবল কৰিব পাৰে ৰিলায়েন্স জিওৰ তৰফৰ পৰা ছাত্ৰ-ছাত্ৰীসকলৰ প্ৰতি লক্ষ্য ৰাখি এই ল্যাপটপ মুকলি কৰা হৈছে 11.6 ইঞ্চিৰ HD ডিসপ্লেৰ লগতে ব্লুটুথ ৱাইফাই সুবিধা থাকিব এই ল্যাপটপত আৰু জিও বুক হৈছে এটা 4G ল্যাপটপ অৰ্থাৎ ইয়াত যি 4G সিম হিয়া প্ৰথমৰ পৰা উপলব্ধ হ'ব অতিকৈ পাতল ওজনৰ এই ল্যাপটপ জিওৰ তৰফৰ পৰা মুকলি কৰা হৈছে কিছু সময়ৰ পূৰ্বে জিওই মুকলি কৰিছে জিও বুক ল্যাপটপৰ কেইবাটাও বিশেষ সা সুবিধা আছে ৰিলায়েন্স জিওৰ তৰফৰ পৰা এইবাৰ প্ৰায় 16500 টকাত আপুনি এই ল্যাপটপ ক্ৰয় কৰিব পাৰিব যদি কম দামতে ল্যাপটপ ক্ৰয় কৰিম বুলি ভাবিছে তাৰ বাবে ৰিলায়েন্স জিওয়ে এটা ভাল খবৰ লৈ আহিছে 16499 টকাত এই ল্যাপটপ মুকলি হ'ব ক্ৰয় কৰিব পাৰিব জিও বুক ল্যাপটপত 4GB RAM 64GB ফ্ল্যাশ মেমৰি থাকিব আৰু ইয়াক 256GB লৈকে এক্সপান্ড কৰিব পৰা যাব ইয়াৰ জিওৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে কম দামতে যাতে সকলোৱে ল্যাপটপ ব্যৱহাৰ কৰিব পাৰে বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলৰ প্ৰতি নজৰ ৰাখি ল্যাপটপ মুকলি কৰা হৈছে 11.6 ইঞ্চৰ HD ডিসপ্লেৰ লগতে ব্লুটুথ ৱাইফাই সকলো সুবিধা দিয়া হৈছে জিও বুক ল্যাপটপত এই জিও বুক ল্যাপটপত দেখিবলৈ অতি সুন্দৰভাৱে নিৰ্মাণ কৰা হৈছে আৰু অতি শীঘ্ৰে ৰিলায়েন্সৰ ষ্টোৰ বা অন্যান্য দোকান আৰু অনলাইন মাৰ্টতো এই জিও বুক ল্যাপটপ উপলব্ধ হ'ব আজি মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে ৰিলায়েন্সে এই জিও বুক ল্যাপটপ মুকলি কৰিছে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এয়া হৈছে ৰিলায়েন্সৰ জিও বুক ল্যাপটপ যি মাত্ৰ 16499 টকাত এই জিও বুক ল্যাপটপ উপলব্ধ হ'ব অতিকৈ লাইট ৱেইট এই ল্যাপটপ আমি কেৱল অচিভিঅটো আপোনালোকক দেখুৱাই থাকিম আৰু এই ল্যাপটপ উপলব্ধ হ'ব 11.6 ইঞ্চিৰ HD ডিসপ্লে থাকিব আৰু জিও বুক ল্যাপটপ এটা 4G এনেবল ল্যাপটপ অৰ্থাৎ ইয়াত অলৰেডি আপুনি এটা যি 4G চিম আছে সেই চিমৰ এটা ব্যৱস্থা থাকিব ইয়াৰ জৰিয়তে আৰু মাত্ৰ 16499 টকাত এই জিও বুক ল্যাপটপ উপলব্ধ হ'ব জিঅ'ৰ তৰফৰ পৰা কোৱা হৈছে সকলোৱে যাতে বৰ্তমান সময়ত যিহেতু অনলাইনৰ যুগ অনলাইনত শিক্ষা দীক্ষা লোৱা হয় সকলোৱে যাতে কম সময়তেই বা কম দামতেই এই ল্যাপটপ ক্ৰয় কৰিব পাৰে গ্ৰামাঞ্চলসমূহতো যাতে এই ল্যাপটপ ব্যৱহাৰ কৰিব পাৰে তাৰ বাবে জিঅ'ই এই ল্যাপটপ মুকলি কৰিছে ছাত্ৰ-ছাত্ৰীসকলক মূলতঃ টাৰ্গেট গ্ৰুপ হিচাপে লোৱা হৈছে 16499 টকাতে এই ল্যাপটপ উপলব্ধ হৈছে সাধাৰণতে ল্যাপটপসমূহৰ মূল্য যথেষ্ট বেছি হয় গতিকে বজাৰত এক প্ৰকাৰৰ প্ৰতিযোগিতা দিয়াৰ বাবে জিও বুক ৰিলায়েন্স জিঅ'ৰ তৰফৰ পৰা এই জিও বুক ল্যাপটপ মুকলি কৰা হৈছে ৰিলায়েন্স জিঅ'ই এই ল্যাপটপটো মুকলি কৰিছে আজি মাত্ৰ আধা ঘণ্টা পূৰ্বে বজাৰত মুকলি কৰি দিয়া হৈছে জিও বুক আৰু দাবী কৰা হৈছে জিও বুক অতিকৈ এটা লাইট ৱেইট আৰু ইউজাৰ ফ্ৰেণ্ডলি ল্যাপটপ য'ত 4GB ৰেম 64GB এক্সপান্ডেবল মেমৰি 256GB এক্সপান্ডেবল মেমৰি থাকিব বুলি কোৱা হৈছে 11.6 ইঞ্চৰ HD ডিছপ্লে ব্লুটুথ ৱাইফাই আদি সকলোৰে সুবিধা এই জিও বুক ল্যাপটপত প্ৰদান কৰা হৈছে